নমস্কাৰ। আজি আমি কথা পাতিবলৈ ওলাইছোঁ এনেকুৱা এটা পাচলিৰ বিষয়ে যিটো পাচলি প্ৰকৃততে বহুতখিনি আমি হেলথ বেনিফিটছ পাব পাৰোঁ, আৰু সেই পাচলিটো হৈছে আমাৰ মূলা। যদিও এই মূলা গোটেই বছৰে পোৱা নাযায়, এই ঠাণ্ডাৰ দিনত কিন্তু মূলা অতি সহজতে পোৱা যায়। আৰু এই ছিজনতে যদি এই মূলা আমি খাই পেলাই তাৰ বেনিফিটছখিনি নলওঁ, তেনেহ'লে আমি তাৰ বেনিফিটছ পাবলৈ সক্ষমো নহ'ম। সেইবাবে বতৰৰ পাচলি মূলাৰ বিষয়ে আজি ক'বলৈ ওলাইছোঁ, আৰু এই মূলাত কি কি ধৰণৰ বেনিফিটছ পোৱা যায় আৰু ইয়াক খালে আমি হেলথৰ কি কি লাভ পাওঁ, সেইখিনি সকলোখিনি কথা পাতোঁ আহক। মূলাৰ প্ৰথমটো বেনিফিটছ হৈছে যে আমাৰ কোষসমূহক ই প্ৰটেকশ্যন দিয়ে। আমাৰ আৰ বি চিৰ বাবে, ডি এন এ, আৰ এন এ আৰু লগতে ডব্লিউ বি চিৰ বাবেও ই যথেষ্ট পৰিমাণে প্ৰটেকশ্যন দিয়ে, আৰু সেইবাবেই ই কেঞ্চাৰৰ প্ৰিভেনশ্যন হিচাপেও সহায় কৰে বুলি কিছুমান ছাইণ্টিষ্টে জানিবলৈ দিছে। লগতে এই মূলাত পোৱা যায় ভৰপূৰ পৰিমাণে পটেছিয়াম, যি প্ৰকৃততে আমাৰ হাৰ্টৰ ইলেক্ট্ৰিকেল ষ্টিমুলেশ্যনখিনি বেলেঞ্চ কৰি ৰাখিবলৈ সহায় কৰে। লগতে মাংসপেশীটো ই নিশ্চয় বহুগুণে সহায় কৰা দেখিবলৈ পোৱা গৈছে। আন এটা বেনিফিটছ হৈছে যে ই ফাংগাল ইনফেকশ্যনৰ এগেইনষ্টটো ফাইট কৰিবলৈ সহায় কৰে। আমাৰ শৰীৰত সাধাৰণতে এটা ফাংগাছ খুব কমনলি দেখিবলৈ পোৱা যায়, যিটো কয় কেণ্ডিডা এলবিকেন্স বুলি, আৰু এই ফাংগাছটোৰ বাবেই আমাৰ বিভিন্ন ধৰণৰ পেচাপৰ ইনফেকশ্যন, ভেজাইনেল ইনফেকশ্যনসমূহ বেছিকৈ হোৱা দেখিবলৈ পোৱা যায়। এই যি কেণ্ডিডা এলবিকেন্স নামৰ ফাংগাছ, সেই ফাংগাছৰ এগেইনষ্টত ফাইট কৰিব পৰা ক্ষমতা আমাৰ এই মূলাত থাকে, আৰু সেইবাবে মূলায়ে আমাৰ ভেজাইনেল ইনফেকশ্যন, খজুৱতি, পুৰণি এনেকুৱা ধৰণৰ সমস্যাসমূহৰ পৰা আমাক বচায়। আন এটা মূলাৰ বেনিফিটছ হৈছে আমাৰ ছুগাৰ লেভেলৰ ওপৰতো। বিশেষকৈ এই মূলা মাটিৰ তলত গজাৰ বাবে বহুলোকে ভয় কৰে এই মূলা খাবলৈ, কিন্তু প্ৰকৃততে ইয়াত কিছুমান কম্পাউণ্ড পোৱা যায় যি ইনচুলিন ছিক্ৰিচনতো সহায় কৰে, আৰু লগতে ইয়াত এটা কম্পাউণ্ডো পোৱা যায় যিটোক কয় এডিপ' নেকটিন বুলি, আৰু এই কম্পাউণ্ডটোৰ বাবেই আমাৰ প্ৰকৃততে ছুগাৰ কণ্ট্ৰল কৰিবলৈহে সহায় কৰে। অকল মূলায়ে নহয়, মূলাৰ শাকৰো বহুতখিনি বেনিফিটছ পোৱা যায়। এইখিনি বেনিফিটছো পোৱা যায়েই, তাৰ উপৰিও আমাৰ এলজাইমাৰৰ সমস্যা যদি থাকে, যিটো বয়সত কথাখিনি পাহৰি যোৱা যায়, বা আমাৰ নাৰ্ভাছ ছিষ্টেম যদি উইক থাকে, আৰু লগতে আমাৰ যদি তেজ কমে শৰীৰত, যিটো হিমগ্লবিন কমি যোৱা বুলি কয়, যাক এনিমিয়া হোৱা বুলিও কয়, সেই এনিমিয়া ৰোগীসকলৰ বাবেও আমাৰ মূলাৰ পাতটো বা মূলাৰ শাক অতিকৈ ভাল হয়, আৰু লগতে ব্লাড প্ৰেছাৰ কণ্ট্ৰল কৰিবলৈও এই মূলা শাক অতিকৈ ভাল হয়। এতিয়া মূলাই নহয়, প্ৰকৃততে মূলাৰ শাকৰ পৰাও বহুখিনি বেনিফিটছ পোৱা যায়। আন এটা উপকাৰিতা হৈছে যে লিভাৰ ডিটক্সিফাই কৰিবলৈও সহায় কৰে, আৰু শৰীৰৰ লিভাৰত যিখিনি আমাৰ টক্সিফিকেশ্যন হয় বা আমাৰ যিখিনি বেয়া বস্তু জমা হৈ থাকে, সেইখিনি বাহিৰ কৰিবলৈও সহায় কৰে, আৰু এইখিনি জমা হৈ থাকিলে আমাৰ ইনফেকশ্যন বাঢ়ি যায়, ইনফ্লামেশ্যন বাঢ়ি যায়, আৰু এই ইনফেকশ্যন, ইনফ্লামেশ্যন বাঢ়ি গৈ থাকিলে আমাৰ লিভাৰ ডিজিজবোৰ হয়, আৰু লিভাৰৰ যিবোৰ এনজাইম প্ৰকৃততে শুদ্ধমতে ঠিকমতে আমাৰ প্ৰস্তুত হৈ থাকিব লাগে, সেই লিভাৰৰ এনজাইমৰো খেলিমেলি হোৱা সাধাৰণতে আজিকালি আমাৰ মাজত দেখিবলৈ পোৱা যায়, আৰু সেই এনজাইমসমূহ কণ্ট্ৰল কৰি ৰাখিবলৈ, ভালদৰে ৰিলিজ হ'বলৈ, লিভাৰ ফাংচনখিনি ঠিক হৈ থাকিবৰ বাবে আমাক মূলাই বহুগুণে সহায় কৰে। লগতে গল ব্লাডাৰ আৰু কিডনি অৰ্গেনছৰ বাবেও এই লিভাৰ ভাল হয়। এয়াই নহয়, ইমিউনিটি ষ্ট্ৰং কৰিবলৈ আৰু লগতে আমাৰ ছালৰ বাবেও ভাল হয়, কাৰণ ইয়াত ভৰপূৰ পৰিমাণে ভিটামিন চিও পোৱা যায়। আৰু শেষত এই মূলাৰে এটা বিৰাট ভাল টিপছ আপোনালোকলৈ আগবঢ়াই থওঁ, যিটো টিপছ প্ৰকৃততে মই পাৰ্চনেলিও ব্যৱহাৰ কৰিছোঁ আৰু বহুতখিনি ভাল গুণো পাইছোঁ। সেইটো হৈছে যে খুব বেছিকৈ যদি আপোনালোকৰ চৰ্দি, কাহ এনেকুৱা ধৰণৰ দিগদাৰ দি আছে বতৰৰ চেঞ্জেছৰ বাবে, কিছুমানে বহুতে লিখি আছে যে বহুতখিনি ট্ৰিটমেণ্ট লোৱা হৈছে কিন্তু কাহ ভাল পোৱা নাই আৰু কফ জমা হৈ গৈ আছে, সেই কফ বাহিৰলৈ নোলোৱা হৈছে, তেনেকুৱা সমস্যাত বা লগতে চাইনাচাইটিছৰ দৰে সমস্যাটো তেনেই সহজতে এই মূলা ব্যৱহাৰ কৰিব পাৰি। তাৰ বাবে অকণমান মূলাৰ ৰস পিচি পেলাই চেপি উলিয়াই ল'ব, আৰু তাৰপিছতে তাত অকণমান আদাৰ ৰস আৰু অকণমান নেমু টেঙাৰ ৰস, এই তিনিটা বস্তু সমান পৰিমাণত মিক্স কৰি 3 চামুচমান খাই দিব। অৱশ্যে ইয়াৰ টেষ্টটো বৰ ভাল নহয়, যিহেতু ই অলপ জ্বলা জ্বলা হৈ থাকিব, আদাও থাকিব আৰু মূলাৰ গোন্ধটোও থাকিব। যেন তেনে নাকটো বন্ধ কৰি সেই 3 চামুচ যদি আপোনালোকে খায় ডেইলি, তেনেহ'লে এসপ্তাহৰ ভিতৰতে আপোনালোকৰ দেখিব যে ভিতৰৰ মিউকাছ, যিটো আমাৰ খেকাৰ বুলি কোৱা যায়, সেই খেকাৰ গলিবলৈ আৰম্ভ কৰিব, আৰু কাহত আপোনালোকে কাহোঁতে সেই খেকাৰ অতি সহজতে বাহিৰলৈ ওলাই আহিব। লগতে আমাৰ চাইনাছৰ ব্লকেজৰ বাবে যি মূৰৰ বিষ হৈ থাকে, নাক বন্ধ হৈ থাকে, সেইসমূহতো বহুগুণে ভাল পাব।
অবশ্যে এই মূলার রসটো সৰু ল'ৰা ছোৱালীক খুৱাই নিদিব, কাৰণ ই যিহেতু অকণমান ধৰে বা জ্বলা হয় তেওঁলোকৰ অশান্তি হ'ব পাৰে বা ভিতৰৰ পেছেজতো ইৰিটেশ্যন ফিল কৰিব পাৰে। এডাল্টৰ বাবে কিন্তু ই বহুত বেছি ভাল হয়। আৰু নিজে ব্যৱহাৰ কৰা বস্তু এটা আপোনালোকলৈ শ্বেয়াৰ কৰিলোঁ। আশা কৰোঁ এই মূলাৰ গুণখিনি আপোনালোকে জানিবলৈ পালে, আৰু যিহেতু ইয়াক সম্পূৰ্ণ বছৰটো পোৱা নাযায় সেইবাবে সম্পূৰ্ণ লাভখিনি আমি গোটেই বছৰটোত পাই থাকিব নোৱাৰোঁ। যেতিয়া যি বতৰত ওলায় সেই বতৰৰ আমি পাচলি নিশ্চয় খাব লাগে, কাৰণ তেতিয়াহে আমাক সেই যি বতৰত পাচলি খাওঁ সেই পাচলিয়ে গোটেই বছৰটোৰ বাবে আমাক প্ৰটেকশ্যন দিবলৈ সক্ষম হ'ব। আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোকক সহায় কৰিলে। যদি ভাল পাইছে শ্বেয়াৰ কৰিব, অতি দৰকাৰী সহজ সৰল ভিডিঅ' হয়, মই ভাবোঁ সকলোৰে সহায় হ'ব ইয়াৰ পৰা। নতুন এটা ভিডিঅ' যোগে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।